বন্ধুসকল ইতিমধ্যে সাধারণতে MTS-ৰ ওপৰত কোনো ধৰণৰ আপডেট দিয়া নাছিল বন্ধুসকল MTS-ৰ এডমিট কাৰ্ড কেতিয়াব সকলোৱে সাধারণতে প্ৰতিদিনে সাধারণতে আছে যে ৱেবছাইটত নি কৰিছে আৰু অসমৰ বাবে MTS-ত কেতিয়া আহিব বন্ধুসকল আৰু বেলেগ বেলেগ ষ্টেটৰ বাবে কেতিয়া আহিব ফুল ডিটেইলছ মই জনাই দিম এডমিট কাৰ্ড অতি সোনকালে আহি যাব বন্ধুসকল আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব কাৰণ এডমিট কাৰ্ড অহাৰ লগে লগে জনাই দিম আৰু কোনটো ষ্টেটৰ কেতিয়া মুকলি কৰি দিয়ে বন্ধুসকল আৰু এক্সামৰ কিমান দিন আগত আপোনাৰ সাধারণতে MTS-ৰ এডমিট কাৰ্ড মুকলি কৰি দিব ফুল ডিটেইলছ গম পাই যাব এইটো ভিডিঅ'ৰ জৰিয়তে বন্ধুসকল এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব নিজৰ দাদা বাইটি বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এইটো চেনেলত কেৱল জব ৰিলেটেড ভিডিঅ' মোৰ লেটেষ্ট আপডেট পাই থাকিব সকলো সময়ত জব ৰিলেটেড ভিডিঅ' মোৰ আপডেট পাই থাকিব বন্ধুসকল MTS যিটো সাধাৰণতে ভেকেঞ্চি আছে 11,000 প্লাছ ভেকেঞ্চি বন্ধুসকল নৰ্থ ইষ্টৰ বাবে অসমৰ বাবে ইতিমধ্যে সকলোৱে গম পাইছে যে নৰ্থ ইষ্টৰ বাবে অসমীয়াত সাধাৰণতে প্ৰশ্ন উত্তৰ আহিব বন্ধুসকল অসমীয়াত প্ৰশ্ন উত্তৰ কৰিব পাৰিব বহুত ল'ৰা ছোৱালী এপ্লাই কৰিছে মোটামুটি সাধাৰণতে MTS-তে এপ্লাই মোটামুটি 50 লাখ প্লাছ ল'ৰা ছোৱালী গোটেই ভাৰতবৰ্ষ ইণ্ডিয়া মিলি আপোনাৰ 50 লাখ ল'ৰা ছোৱালীয়ে এপ্লাই কৰিছে আৰু অসমত বহুত ল'ৰা ছোৱালীয়ে এপ্লাই কৰিছে অসমৰ বাবে MTS-ত বহুত ভেকেঞ্চিও আছে বন্ধুসকল সকলোতকৈ সাধাৰণতে ষ্টেট হিচাপত বহুত ভেকেঞ্চি আছে আৰু অসমত প্ৰশ্ন উত্তৰ আহিব বন্ধুসকল আৰু এতিয়ালৈকে কোনো ধৰণৰ MTS-ৰ ন'টিফিকেশ্যন ওলোৱা নাই বন্ধুসকল আৰু MTS-ৰ সাধাৰণতে পৰীক্ষা এপ্ৰিল মাহত অনুষ্ঠিত হ'ব এপ্ৰিল মাহৰ সাধাৰণতে মাজভাগৰ পৰা অনুষ্ঠিত হ'ব বন্ধুসকল আৰু 2 দিন বা 3 দিনৰ ভিতৰত আপোনাৰ এডমিট কাৰ্ড ওলাই যাব বন্ধুসকল কালি বা পৰহি এডমিট কাৰ্ড মুকলিৰ ন'টিচ আহি যাব বন্ধুসকল আৰু এডমিট কাৰ্ড সাধাৰণতে ডেটটো আহি যাব আৰু সকলোৱে সাধাৰণতে চেক কৰিব পাৰিব পৰীক্ষাটো ক'ত পৰিছে কিমান তাৰিখত পৰিছে ৰিপৰ্টিং টাইম কিমান চাব পাৰিব বন্ধুসকল আৰু পৰীক্ষাটো আৰু আৰু এডমিট কাৰ্ডখন আৰু আপোনাৰ সাধাৰণতে 48 ঘণ্টা আগতে ডাউনলোড কৰিবলৈ লিংক এক্টিভ কৰি দিব আৰু আপোনাৰ সাধাৰণতে পৰীক্ষাটো ক'ত পৰিছে আৰু আপোনাৰ সাধাৰণতে কোনটো তাৰিখত পৰীক্ষাটো অনুষ্ঠিত হ'ব বন্ধুসকল সেইটো চাব পাৰিব শ্বৰ্ট সাধাৰণতে এডমিট কাৰ্ড যিটো কয় সেইটো সোনকালে আহি যাব আৰু অসমৰ বাবে বহুত ভাল খবৰ অসমতে প্ৰশ্ন উত্তৰ আহি যাব বন্ধুসকল অসমতে প্ৰশ্ন উত্তৰ হ'ব আপোনাৰ সাধাৰণতে কৰিব পাৰিব বন্ধুসকল সেইটোৰ বাবে বহুত ভাল খবৰ অসমতে সাধাৰণতে MTS-ত পৰীক্ষাটো এইবাৰ দিব পাৰিব আৰু চাকৰি লোৱাটো অতি সহজ হ'ব বন্ধুসকল অসমীয়া যিসকলে সাধাৰণতে পৰীক্ষাটো দিব বন্ধুসকল অসমীয়াত সাধাৰণতে প্ৰশ্ন উত্তৰসমূহ অতি সহজ আহিব কাৰণ সকলোৱে গম পায় অসমীয়াতে বেছিভাগ বুজি পায় ইংলিছতকৈ হিন্দীতকৈ বন্ধুসকল MTS-ত অতি সোনকালে সাধাৰণতে এডমিট কাৰ্ড মুকলি হৈ আছে লগে লগে ন'টিফিকেশ্যন অহাৰ লগে লগে জনাই দিম বন্ধুসকল আজিকালি বিদ্যুত ন'টিচ অহাৰ খুবেই চান্স আছে আৰু আপোনাৰ সাধাৰণতে এডমিট কাৰ্ড মুকলি হোৱাৰ খুবেই চান্স আছে বন্ধুসকল কোনো টেনশ্যন কোনো কথা নাই লগে লগে জনাই দিম বন্ধুসকল অতি সোনকালে সাধাৰণতে আৰু এইটো ভিডিঅ'ক শ্বেয়াৰ কৰি দিব আৰু ন'টিচ অতি সোনকালে আহি যাব বন্ধুসকল আজিকালিৰ ভিতৰতে আপুনি MTS-ৰ এডমিট কাৰ্ড মুকলি হৈ যাব ইমানখিনি আপডেট দিবলৈ আছিল ধন্যবাদ।